নমস্কার মই পিটি সিখে আপোনালোক সকলোকে আজৰি সময়লে স্বাগতম জনাইছো আপোনালোকৰ ভালনে বাৰু আশা কৰো সকলো ভালে আছে সগৈ পুন প্ৰথমে মই আপোনালোক সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জনাইছো আজি মই আপোনালোকক এটা সহজ সিলাই দেখুৱাম বুলি ভাবিছো আপোনালোকে সিলাইটো কুৰ্তিটো কৰিব পাৰিব মেখেলা চাদৰটো কৰিব পাৰিব আহকচোন তেনেহলে সিলাইটো চাব এনেদৰে এখন কাপোৰ লগাই লৈছোঁ আৰু আপোনালোকে দেখিছেনে বাৰু এইটো মই এনেদৰে গোল এটা আঁকি লৈছোঁ আপোনালোকে যিকোনো এনেকুৱা গোল বস্তুৱেদি গোল চকৰ এটা আঁকি ল'লে হ'ল ফুলপাহ আপোনালোকে যিমান ডাঙৰ কৰিব বিচাৰে সেই অনুপাতে আপোনালোকে গোলটো আঁকি ল'ব মই এইটো এনেদৰে এটা গোল আঁকি লৈছোঁ আৰু গোলটোৰ কেন্দ্ৰবিন্দুত সবফালে সমান হোৱাকৈ এনেদৰে আঁচ পাৰি লৈছোঁ আঠডাল আঁচ হৈছে দেখিছে সবফালে পেঞ্চিলেৰে পাৰিছোঁ আপোনালোকে পেঞ্চিলে পাৰিলে ভাল হয় এতিয়া মই এনেদৰে পেঞ্চিলেৰে সকলোফালে এটা এটা ফুট দি দিছোঁ আপোনালোকে এই ফুটটো কলমেও দিব পাৰিব অকণমান বেছিকৈ দিব নহ'লে ধৰিবলৈ অকণমান অসুবিধা হয় এনেদৰে সকলোফালে এটা এটা ফুট দি দিছোঁ সমানকৈ এতিয়া আকৌ তাৰ তলে তলে আকৌ এটা এটা ফুট দিছোঁ এনেকৈ সকলোফালৰ পৰা যাতে সমান হয় তেনেদৰে ফুট দিছোঁ এয়া চব মোৰ এতিয়া সম্পূৰ্ণ অঁকা হৈ গ'ল এতিয়া মই সূতা বেজীত ভৰাই লৈছোঁ বেজীটো তলফালৰ পৰা উলিয়াই লৈছোঁ আৰু মই যেনেদৰে আঁকি থৈছোঁ গোলটো ঠিক তেনেদৰে সকলোফালেদি সূতাডাল খুচি উলিয়াই ল'ম পোনে পোনে মানে মই চিলাইটো কৰি ল'ম যেনেদৰে আঁকি থৈছোঁ এয়া চাওক এডাল মই ভৰাই ল'লোঁ ঠিক তেনেদৰে বাকীকেইডালো মই এনেদৰে বেজীটো খুচি পেলাই এয়া চাওক মোৰ প্ৰত্যেকডাল আঁচৰ ওপৰে ওপৰে প্ৰথম যিটো ৰাউণ্ড মাৰিব লাগে সেই ৰাউণ্ডটো মৰা হৈ গ'ল এতিয়া মই মাজত গোটেইকেইডাল সূতা দাং খাই আছে যিহেতু আৰু সেই সূতাকেইডাল উঠি নাহিবৰ কাৰণে ইডাল সূতাৰ বিপৰীতে চিলাই দিম আপোনালোকে দেখিছেনে কেনেদৰে মই ভৰাইছোঁ অৰ্থাৎ মই বেকা বেকিকৈ এইখিনিত কৰিম আপোনালোকে ইচ্ছা কৰিলে এইডোখৰত মণিগুটিও লগাব পাৰে নতুবা চুমকিও দিব পাৰে ইডাল সূতাৰ বিপৰীতে ভৰাই দিম মানে এয়া চাওক মোৰ প্ৰত্যেকডাল সূতা এতিয়া টান হৈ গ'ল এতিয়া মই সৰু সৰুকৈ য'ত পেঞ্চিলে দাগ দি থৈছিলোঁ তাত সূতাকেইডাল ওপৰে ওপৰে এটা এটা গাঁঠি দি সূতাকেইডাল বান্ধি টাইট কৰি ল'ম এতিয়া মই পুনৰ আকৌ তলৰ যিটো চিন দিছিলোঁ পেঞ্চিলেৰে সেই চিনডালৰ ওপৰতো এনেদৰে এটা এটা গাঁঠি দি ল'ম
এয়া সব মোৰ সম্পূৰ্ণ হৈ গ'ল চিলাইল প্ৰত্যেকডাল সূতাতে মই গাঁঠি দি টান কৰি ল'লোঁ এতিয়া মই এডাল বেঙুনীয়া ৰঙৰ সূতা লৈছোঁ আপোনালোকে ইচ্ছা কৰিলে সেউজীয়া ৰঙৰ সূতাও ব্যৱহাৰ কৰিব পাৰিব আপোনালোকৰ ইচ্ছা অনুসৰি যি ৰং ল'ব বিচাৰে সেই ৰং ল'ব পাৰিব এতিয়া মই এইখিনিত খুচি পেলাই সূতাডাল এনেদৰে পাৰ কৰি লৈছোঁ আকৌ বেজীটো ভৰাই দিছোঁ এনেদৰে চিলাইটো কৰোঁতে আমি সদায় সূতাডাল লাহে লাহে কৰিব লাগে মানে বেছি গা জোৰ দি টানিব নালাগে বেছি টানিলে ফুলপাহ দেখিবলৈ বেয়া হৈ যায় আৰু সূতাডাল বহুত বেছি দীঘলকৈও ল'ব নালাগে জট লাগি যোৱাৰ সম্ভাৱনা বেছি থাকে এনেদৰে লাহে লাহে আমি ফুলপাহ পকাই গ'লে হৈ যায় সূতাডাল ফুলৰ পাহিটো যিমান শকত কৰিব আমি বিচাৰোঁ সেই অনুপাতে সূতাডাল পকাই গ'লে হয় এয়া চব মোৰ প্ৰায় এটা পাহি হ'লেই আৰু পাহিটোৰ ফলত মই একদম সূতাডালৰ কাষতে এনেদৰে বেজীটো ভৰাই দিছোঁ আৰু বেজীটোৰে এনেকৈ ঘঁহি ফুলটোৰ পাহিটো সমান কৰি দিছোঁ এইটো মোৰ এটা পাহি সম্পূৰ্ণ হৈ গ'ল আৰু ঠিক এনেদৰেই মই বাকীকেইটা পাহি কৰিম সূতাডাল একদম কাষতে উলিয়াব লাগে আৰু এনেদৰে খুচি উলিয়াই মই এইফালেদি বেজীটো পাৰ কৰাই দিছোঁ মোৰ ফুলপাহ সম্পূৰ্ণ কৰি হৈ গ'ল আপোনালোকে বাৰু মোৰ চিলাইটো কেনেকুৱা দেখিলে যদি ভাল দেখিলে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈ আহোঁ তেনেহ'লে আন এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ আকৌ লগ পাম তেতিয়ালৈকে সকলো ভালে থাকক বাই বাই